হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ভালে আছে, ময়ো ভালে আছোঁ। অৱশেষত বিবাহত আবদ্ধ হ'ল অসমৰ জনপ্ৰিয় ইউটিউবাৰ বিকাশ চেত্ৰী। পিংকী দেৱীৰ লগত বিবাহত আবদ্ধ হ'ল। 11 বছৰীয়া প্ৰেমৰ সম্পৰ্কৰ অন্ত পেলাই মিঠা বান্ধোনৰ এক প্ৰেমৰ এক যুগমীয়া বান্ধোনত বান্ধ খালে পিংকী দেৱী আৰু বিকাশ চেত্ৰী। আৰু বিকাশ চেত্ৰীৰ ভালপোৱা সঁচাকৈ মানিবলগীয়া। 11 বছৰ ধৰি এজনী ছোৱালীকে ভাল পায় তেওঁক বিয়া পাতিছে, সঁচাকৈ তেওঁৰ ভালপোৱাক চেলুট কৰিছোঁ। আহক, বিকাশ চেত্ৰীৰ বিয়াৰ কেইটামান ভিডিঅ' আপোনালোকৰ লগত একেলগে উপভোগ কৰোঁ।